বহুত দিন হ'ল ভিডিঅ' নিদিয়া, মানে আমি অসমলৈ গৈছিলোঁ, তাত মানে বহুত বেছি ব্যস্ত হৈ গ'লোঁ আৰু কিহৰ কাৰণে ব্যস্ত হ'লোঁ সকলোখিনি গম পাব বাৰু ভালকৈ তো ডিটেইলছত। সেইকাৰণে ভাবিলোঁ কি ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই অকণমান আগতে কৈ দিওঁ, কাৰণ কেলৈ মানুহ কনফিউজ হৈ যাব, কাৰণ যোনে মানে মোক ৰিলছত ফ'ল' কৰে সেইখিনিয়ে মানে চব কনফিউজ হৈ যাব এইটো ভিডিঅ' ক'ৰপৰা আহিলে বুলি। সেইকাৰণে মই কৈ থৈছোঁ যে মই এতিয়া বহুত দিনৰ মূৰত এমাহমানৰ পাছত মই মানে বেংগলোৰৰ পৰা আমি অসমলৈ যোৱাৰ ভিডিঅ' এটা মানে বনাই থৈছিলোঁ দিম বুলিয়ে, কিন্তু আপলোড দিয়া নহ'লে আৰু তাত নেটৱৰ্কৰ প্ৰব্লেমো বহুত বেছি পাইছিলোঁ আৰু ব্যস্তও আছিলোঁ বা বহুত, তো সেইকাৰণে দিয়া নহ'লে। সেইটো কাৰণে ভাবিছোঁ এতিয়া এমাহৰ মূৰত আপোনালোকক আমাৰ সেই বেংগলোৰৰ পৰা অসমলৈ যোৱাৰ জাৰ্ণিটো আপোনালোকক দেখাওঁ বুলি সেইটো কাৰণে ভিডিঅ'টো বনাইছোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পাব ভিডিঅ'টো, ভিডিঅ'টো বহুত দীঘল হ'ল বাৰু তথাপিও সেইকলৈকে চাব বুলি আশা ৰাখিলোঁ। এতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ ৰাইজ, কি খবৰ সকলোৰে? আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল। আজি মই নতুনকৈ আকৌ ভিডিঅ' এটা দিম বুলি ভাবিছোঁ, সেইকাৰণেটো বনাবলৈ লৈছোঁ। এয়া দেখিছে নয়নমণি গোটেই ৰেড কালাৰ পিন্ধি একদম বহি আছে, যিটো পজত মানে কথাটো হ'ল এতিয়া খেল দি আছে, এই হ'ল খেল আৰু টীমটোক ছাপৰ্ট কৰি মই কৰি মেলিয়ে মানে ৰেড কালাৰটো সম্ভৱ পিন্ধি আছে। মই দেখাই আছোঁ কাৰণ ৰোনাল্ডো আছে, এয়া চাওক ৰোনাল্ডো। অ' এয়া হাইলাইটহে হয় লাইভ নহয়, ইণ্ডিয়া চাই থাকে মানে ফেভৰেট যে, সেইকাৰণে ৰেড কালাৰ পিন্ধি লৈছে চব। আৰু মই হ'লোঁ ব্লু কালাৰ পিন্ধি আছোঁ, মানে এইকেইটা মোৰ অলপ নৰ্মেল ড্ৰেছে বাৰু, এইবোৰ কোনো ছাপৰ্ট টাপৰ্ট নহয়। তো আমি আজি হ'ল বৃহস্পতিবাৰ আৰু সোমবাৰে হ'ল আমি অসমলৈ গৈ আছোঁ, মানে আমাৰ ঘৰলৈ গৈ আছোঁ। কাৰণ আৰু নতুন কিবাকিবি খবৰ আছে বাৰু আপোনালোকক, মানে আমাৰ নহয় মানে বেলেগৰ আছে, কিন্তু আপোনালোকক দেখাম তাত গৈ মেলি, সেইকাৰণে ভিডিঅ'টো আগতে কৈ লৈছোঁ। আৰু নালাগে, মই এক্সাইটমেণ্টত মানে ৰ'বই পৰা নাই, মই কথাটো কৈ দিছোঁ যে আমাৰ সৰু বৰ মানে ডেলিভাৰী টাইম হয়, তো সেইকাৰণে আমি দুটা ওলাইছোঁ। এতিয়া ইয়াততোতো বহুত ঠাণ্ডা লাগি থাকে, তাত গৈ মেলি গৰমত একদম পূৰা মজা ওলাই যাব, মজা পূৰা উতলি থাকিম। তো ডেলিভাৰী টাইম কাৰণে আৰু আমি আজি পেকিং নকৰোঁ, মই কাইলৈ পৰা পেকিং কৰা ষ্টাৰ্ট কৰি দিম, কাৰণ আজিতো বৃহস্পতি শুকু শনি দেও, মানে আমাৰ সোমবাৰে ৰাতিপুৱা 9টা বজাত ফ্লাইট আছে, গতিকে আমি 6টা বজাতে ওলাব লাগিব ৰুমৰ পৰা। তো সেইখিনি বাৰু পিছতে কৰিম, তাৰ আগত আমি বজাৰলৈ যাম। বজাৰলৈ গৈ মেলি আমাৰ আহিবলগীয়া মেহমানৰ কাৰণে আমি গিফ্ট ল'ব লাগিব, আৰু লগতে ওচৰত মানে আমাৰ পেহী এগৰাকীৰ বোৱাৰীৰ ছোৱালী এজনী হ'ল, তাইলৈও কিবা কিনিব লাগিব। মানে আমাৰ ঘৰত আমাৰ ফেমিলিত মানে একদম পূৰা খোজকাবৰি আহি আছে, সেইটো কাৰণে আমি ধুনীয়াকৈ বজাৰ চজাৰ কৰি মেলি যাম। আৰু পেকিংটো কাইলৈ কৰিম, আজি নকৰোঁ এতিয়া, কাৰণ খানা পিনা বনাব হ'ল। আমাৰ এইফালে আমাৰ মহাশয়ৰ অকণমান মানে গা চাবোৰ ঠিক নাছিলে, এতিয়াও ঠিক নহয় তথাপিও মানে আৰু অকণমান ভাল পাইছে, উইকনেছটো আছে ইয়াত, মানে কি হয় ইয়াত মানে ডেংগুটো কমন বুলিয়ে ক'ব পাৰি। ইয়াৰ মানে ডাউট হ'লে কাৰণে ডেংগু টেষ্ট কৰিলোঁ, ডেংগু টেষ্ট নিগেটিভ আহিলে, ক'ভিড টেষ্ট কৰিলোঁ, ক'ভিড টেষ্ট নিগেটিভ আহিলে, গতিকে অভিয়াছলি ভাইৰেল ফিভাৰে হ'ব চাগে বুলি ভাবিলোঁ। কিন্তু মই লগতে কাম বন কৰি আছোঁ, কিন্তু মোলৈ নিবিয়পিলে, নাজানো কেলৈ ভাইৰেলে হয়নে এনেই নৰ্মেল ফিভাৰে হয়। তো তেনেকৈ গ'ল, এতিয়া উইকনেছ মানে ভালকৈ আছে। তো ঘৰতো কোৱাই নাই বাৰু, কাৰণ ঘৰত চিন্তা কৰিব আমি দূৰত থাকোঁ কাৰণে, এতিয়া ভিডিঅ'টো যদি চাই চাই চবেই গম পাই যাব বাৰু, গম পালেও একো নাই, সেইখিনিকে লৈ মেলি আৰু অকলে অকলে দূৰত থাকিলে এইটোৱে প্ৰব্লেম, টেনশ্যন বহুত হয়। তো এতিয়া মই ভাতটোকে বনাই লওঁগৈ, তাৰপিছত কাইলৈ পেকিং চেকিং কৰিম, কি কি কৰিম। ইয়াৰ পৰাতো কাপোৰ বেছি নিব নালাগে, তাত চাদৰ মেখেলা পিন্ধিম, চাদৰ মেখেলাবোৰ তাতে আছে, সেইটো বেলেগ কাপোৰ নাই নিব পাৰা। তো কিছুমান কচমেটিক্স নিব লাগিব আৰু কিছুমান এনেই ঘৰত পিন্ধা সেইখিনি নিব লাগিব, তো সেইখিনি এনেই বেছিকৈ পেকিং মোৰ নাই। এতিয়া নয়নৰ কিবাকিবিতো কৰিব লাগিব, নয়নৰ এগাল নিব লাগিব, তো সেইখিনি কাইলৈ কৰিম বাৰু। এতিয়া মই ভাতটোকে বনাই লওঁ। নহ'লে আৰ্বান ক্লাব মাতি মেলি ঘৰতে চুলি দাড়ি কাটিলে, লগতে ফেচিয়েলো কৰিলে আৰু মাছাজ ল'লে কিবা, তো ফেচিয়েল নেকি, অঁ ফেচিয়েল চেচিয়েল কৰি সকলোখিনি কৰিলে। আৰু এটাই ভাল কি, আৰ্বান ক্লাব মাতিলে, তাহাঁতি ক'ভিড প্ৰট'কল পূৰা মানে মানে মাস্ক পিন্ধি আছে, লগতে মোজা নিচিনাকৈ দিছে, এইটো পলিথিন হয় ডিছপ'জেবল, তাহাঁতি পেলাইও দিয়ে লাষ্টত। তাৰপাছতে এইবোৰ চব বস্তু তাহাঁতি নিজে আনিব, নিজে ধুনীয়াকৈ পাৰি ল'ব, আনকি গ্লাছখন চব মানে তাহাঁতিয়ে লৈ আনিছে, মাত্ৰ খালি পানীটো তাহাঁতক দিব লগা হয়, তাৰ বাদে চব আনকি
বস্তু ধুনীয়াকৈ হেৰি কৰি ল'ব, কৰিব মেলিব, কোনো ধৰণৰ একো মানে সেই লেকচাৰ মৰা কাৰবাৰ নাই, ধুনীয়াকৈ নিজৰ কাম কৰে। কৰি মেলি হোৱাৰ পাছত তাহাঁতি নিজৰ মানে যোনখিনি চুলি কাটিলে সেই লেতেৰা হয় সেইখিনি সাৰি পুচি আমি মানে এতিয়া আমাৰ পোৱালি যে হ'ব যে সেই আমাৰ মানে বৰ পোৱালিৰ কাৰণে মানে হেৰি গিফ্ট এটা কিনিবলৈ যাওঁ, লগতে আৰু কিবা কিবি কিনিম। তো এতিয়া বজাৰলৈ ওলাইছোঁ আমি দুটা। আমি গাড়ীত উঠিলোঁ, এতিয়া যাওঁ বজাৰলৈ। তো ইয়াত কিমান ঠাণ্ডা লাগিছে, তাত গৈ মেলি পেণ্ট বাজি যাব গৰমত। ইয়াৰ পৰা ঠাণ্ডা গৈ মেলি গৰমৰ পৰা গৰমলৈ যাবলৈ ভাল, কিন্তু ঠাণ্ডা পৰা গৈ মেলি গৰমলৈ যাবলৈ বেয়া। গৰমৰ পৰা ঠাণ্ডা লাগিবলৈও ভাল। বজাৰত লগ পাম। আজি অকণমান স্পা এটা অকণ কৰি ল'লোঁ, থ্ৰেডিং কৰি ল'লোঁ। বজাৰ লগ বেগ এটা চাবি নি। বজাৰত আমি এতিয়া বিচাৰি ফুৰিছোঁ, কিন্তু ইয়াত মালাবৰ নাই, কেৰেটলাইন দেখিছোঁ, তাত ভাল নাপাওঁ। প্ৰথম দিনা যিহেতু আমি মানে নাপালোঁ মালাবাৰ, সেইটো কাৰণে পিছদিনা আকৌ গ'লোঁ। এইটোৱে হ'ল গিফ্টটো। আমি ইয়াৰ পেকিং চেকিং কৰি আজৰি হ'লোঁ। কাইলৈ ৰাতিপুৱাই আমি যাম 6টা বজাত। তো কেব 6:15 আহিব। তো ৰেডি হৈছোঁ। এইটো ট্ৰলিত গোটেই ভৰ্তি কাপোৰটো আছে লগতে ইটো ৰুমত আমাৰ হেণ্ডবেগ দুটা আছে। তো বাকীয়ে আমি অসমলৈ যাবলৈ ৰেডি হৈ আছোঁ। কি কাইলৈ কৰিম, বাই বাই। এতিয়া আমি শুওঁ, কাৰণ সোনকালে উঠিব লাগিব। বাই বাই। গুড মৰ্ণিং সকলোকে। আমাৰ ওলাই মেলি ৰেডি হৈ গ'লোঁ। আমি ঘৰলৈ যাবলৈ চব পেকিং চেকিং কৰাটোতো হৈ মেলি আছিলেই কালিয়ে, বাট এতিয়া চব বিজনেছ নিচিনা পাৰি কৰি চব ৰেডি কৰি থৈ ধুনীয়াকৈ গৈছোঁ। তো লৈ যাম, সেইখিনি আছে, ৰ'ব বেক কেমেৰা কৰি লৈ। চব এইবোৰ চব ৰেডি হৈ আছে। মোৰ বাহিৰৰ বেগটো অকণমান দেখাই দিছোঁ, বেগটো এখন টাৱেল এখন মেলি থৈ দিছোঁ। অকণমান লাহে লাহে হৈছে আৰু 6টা বজি হৈছে, তথাপি বহুতখিনি আন্ধাৰ হৈছে। ঠাণ্ডা বতামেই আছে, বৰষুণ অকণ অকণ দি আছে। 6:15 মানে আহিব গাড়ীখন বুলি কৈছে, 6:15 যদি 6:30 লগা নাজানো আৰু আহিম বুলি কৈছে। আহিলে ভাল কথা, আমাৰ দেৰি নহয় তেতিয়া বাৰু অকণমান আমাৰ ল'ৰাহীটো। তো গৈ মেলি আৰু একেবাৰে যদি পাৰোঁ এয়াৰপৰ্টত যদি টাইম পাওঁ তেতিয়া তাত ভিডিঅ' কৰিম, বাকী নোৱাৰিলে আৰু থাকিব, চিধা গৈ ফুচকৈ গৈ অসমতে ভিডিঅ' কৰিম মই নিজৰ ৰুমত। অলপ দেৰি পাছতে আহিবই, তো অকণমান ৰেডি হৈ থকাটো ভাল। আৰু কিবা কিবি বস্তু আছিলে সেইখিনিয়ে মানে মানুহক কাৰোবাক দি থৈ যাব লাগিব, বস্তুখিনি নষ্ট হৈ যাব নহ'লে। এতিয়া যে 6:11, 6:15 গাড়ীখন অহা কথা, এতিয়ালৈকে বৰ্তমান অহা নাই বাৰু, ইয়াত আকৌ টাইম টু টাইম অহে নহয়। তো এতিয়া দেখিছে বাহিৰৰ পূৰা বুটামেই আছে, যদি কিবা কিবি মানে দেখাবলগীয়া কিবা দেখাবলৈ পাওঁ তেতিয়া দেখাম, বাকী যদি নেদেখাওঁ। সেইকাৰণে মই ডাঙৰ ডাঙৰকৈ ভইচ অভাৰ কৰিব লগা হৈছে, কাৰণ গাড়ীত আমাৰ পাঞ্জাৱী গান এটা বাজি আছিলে আৰু লগতে কিছুমান কানাড়া গানো বাজি আছিলে। বহুত ধুনীয়া ধুনীয়া মানে মিউজিকটোৱে বুজিবই পাইছোঁ বাৰু, কানাড়া পাঞ্জাৱীটো বাৰু অলপ অলপ বুজি পাইছোঁ। তো সেইকাৰণে মই অকণমান মানে থাকিবৰ কাৰণে ভইচ অভাৰ কৰিব লগা হ'ল, আৰু যেতিয়া মানে এনেকৈ কপিৰাইট ইছ্যু আহে মই তাৰ ওপৰতে মানে ভইচ অভাৰ কৰিবলৈ ট্ৰাই কৰোঁ যাতে কপিৰাইট ইছ্যু নাহে। আৰু এইটো হ'ল অল্ড বেংগালোৰ ৰাস্তা, আৰু ইমানেই ধুনীয়া ধুনীয়া গছ আছে আৰু যে এইটো দেখিছে। এয়া হ'ল চিন্নাস্বামী ষ্টেডিয়াম, য'ত মানে ইণ্টাৰনেশ্যনেল যোনখিনি মানে ক্ৰিকেটৰ মানে খেল হয় বেংগালোৰত, সেয়া হয়। আৰু লগতে IPLও হয়, কেইদিনমানৰ আগত হৈছিলে, বহুত যে বৰষুণ দিছিলে সেয়াই।
আমি পাই গ'লোহি এয়াৰপৰ্ট। এইফালে এতিয়া গাড়ীয়ে গাড়ী ইমানেই ভিৰ হৈছে আৰু ইমানেই বতাহ মাৰি আছিলে, বহুত ঠাণ্ডা লাগিছে। মই জাম্পাৰটো পিন্ধি আহিছিলোঁ যদিও তাৰ পাছতো মানে বহুত ঠাণ্ডা লাগিছে। আমি এতিয়া আহি পাই গ'লোহি, তাৰপিছত চিকিউৰিটি চেফটি চব কৰি হোৱাৰ পাছতহে বাকীখন ভিডিঅ' কৰিম। এতিয়া আমি সোমাই লওঁ, বহুত ভিৰ হ'ব যেন লাগিছে আজি। ক'বা ৰৈ লৈ মেলি দিওঁ না যেতিয়া লাগে নি কিনিব পাৰিব। অলপ পাছতে আমাৰ খানা আহি গ'ল। মই দিছিলোঁ ভেজ বিৰিয়ানী, যিটো আগতে মানে টিকেট কাটোতে কৰি থোৱা আছিলে, আৰু লগতে চেণ্ডউইচ আৰু কফি। লাহে লাহে ভোক লগা আৰম্ভ কৰিছিলে যিহেতু আমি ৰাতিপুৱাই মানে 4:30 হৈ গৈছে আৰু তেনেকুৱা টাইমতে আমি অলপ খাই দিছিলোঁ, মানে খাইছিলোঁ মানে চাহৰ লগত, লাজাৰ লগত ব্ৰেডৰ টাইপৰ বন এটা খাইছিলোঁ। তো সেইটো কাৰণে ভোকো লাগিছিলে। খানা খাই খাই কেতিয়ানো কেলকাতা পালোঁ গমেই নাপালোঁ। আৰু এয়া আকৌ কলিকতাৰ পৰা অসমলৈ যাত্ৰা। আকৌ আহি গ'ল আমাৰ খানা। এইবাৰ ল'লোঁ আমি জুচ দুটা আৰু বাকীটোতো এইকেইটা একেই।
অসম পোৱাৰ মাত্ৰকে এয়া দেখিছে সেউজীয়া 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 কিমানেই ধুনীয়া লাগিছে সেউজীয়াবোৰ। গতিকে আমি বহুত লাকি যে আমি ইমানেই অক্সিজেন থকা মানে ৰাজ্যখনত জন্ম লাভ কৰিছোঁ, গতিকে ইমানেই গছ গছনি আছে। যদি আমি এনেকৈ সদায় পৰিৱেশ বিনষ্ট নকৰি যদি আমি এনেকেই ধৰি ৰাখিব পাৰোঁ গছ গছনিবোৰ আৰু যোনবোৰ লুপ্তপ্ৰায় গছ তাৰ প্ৰজাতিখিনিক যদি আমি ধৰি ৰাখিব পাৰোঁ আমাৰ অসমখন সদায় ধুনীয়া হৈ থাকিব, সেউজ অসম। মই কেইদিনমানৰ আগত ভিডিঅ' এটা দিছিলোঁ ৰিলছত, আপোনালোকে চাব পাৰিব, সেউজ অসম বুলি লয়নিকা শইকীয়া ছাৰ্চ কৰিব পাই যাব। গৰমটো ইমান বেছিকৈ মানে পোৱা পোৱা লাগিছে, নৰ্মেলতকৈ বহুত বেছি মানে গৰম পাইছোঁ পাইছোঁ লাগিছে। হাতত যেতিয়া লৈ আহিছোঁ বহুত বেছি গৰম হৈছে, সহায় কৰিব পৰা নাই। বাই বাই। এতিয়া আমাক নিবলৈ সৰু দাদা আৰু ডাঙৰ দাদা আহিছিলে। ঘৰ আহি পাই গ'লেই একদম পূৰা ফৰ্মত আকৌ আহি গ'লোঁ। তাৰপৰা সিমানেই গৰমত মজা ওলাই গৈছে, মানে এইবোৰ গুটি গুটি হোৱা খিচখিচা গুটি হৈ গৈছে, বুঝিছা? খোজ হৈছে, খুব খোজ হৈছে, গৰমতে হৈছে ইমান খোজ বটি মানে হৈ গৈছে, মই নাজানো বোলে। তো আহি মেলি পাই গ'লোহি, সেইটোৱে হ'ল আমাৰ ঘৰত ফৰ্মত আহি গ'লোঁ। সেয়া এতিয়া বাহিৰতে গৰমত বহি আছোঁ, গম পাইছোঁ। আজি হ'ল নেক্সট ডে, নেক্সট ডে আগতে এইটো চাওক আমাৰ ৰুমটো, এইটো আকৌ মানে এয়া আমাৰ ৰুমটো, আমাৰ বিছখনা ক'ত আমাৰ ৰুমটো মনত আছেনে আপোনালোকৰ পৰা? আমাৰ ৰুমটো আগৰ ৰুমটো, এইটো মানে আমাৰ যোৰহাটৰ ঘৰটো, মানে যোৰহাটৰ ৰুমটো, ঘৰটোতে ৰুমটো আছে নহয় যোৰহাটৰ ঘৰটো। এতিয়া আমি বহি আকৌ বাহিকা বহি আমি চাহ খাম। মুখে এড্ৰেছ যি য'ত মানে হাফ পেণ্ট চাফ পেণ্টত দিছিলে, ইয়াত আহি মেলি একদম হেৰি কৰি পেলালোঁ, একদম সতি সাবিত্ৰী পতি গ'লোহি। মই প্ৰথম যেতিয়া মানে কালি আহি পাই চেলোৱাৰ আৰু সেই পিন্ধি আহিছিলোঁ ন, তাৰপিছত আহি পাই আৰু চাদৰ মেখেলা বিচাৰি গুচাই পিন্ধি লওঁ, পিন্ধি মেলি এতিয়া বাহিৰলৈ যাবলৈ লাজো লাগিছে। তাৰপিছত ওলাই মেলি যোৱাৰ পাছতে প্ৰথমে বহুতে হাঁহিছে, মানে বৌয়ে হাঁহিছে, ডাঙৰজনী ডাঙৰ বৌয়ে হাঁহিলে প্ৰথম, তাৰপিছতে কি পিন্ধিছা বুলি। তাৰপাছত আকৌ তাৰপাছত মা আৰু সেয়া লাগি গ'ল হাঁহিবলৈ, হাফ পেণ্টত দেখি থকা তাত ভিডিঅ' কল কৰিলোঁ, হাফ পেণ্ট, হাফ পেণ্ট টি চাৰ্ট। ইয়ালৈ আহিলে মানে অলপ মানে সংস্কাৰী বোৱাৰী হৈ যাওঁ, তাত গৈ মেলি হেৰি হৈ যাওঁ। কাপোৰত কি আছে ন, কাপোৰত একো হেৰি ওলাই নপৰে ন, মানুহৰ কৰ্মই ইম্পৰ্টেণ্ট। যদি কৰ্মত মানে ভালকৈ কৰি যায় যে হেৰি কৰি যায় তেতিয়া আপোনাৰ সংস্কাৰ অট'মেটিক ওলাই যাব, কাৰণ মানুহৰ প্ৰতি ভালকৈ শিকোৱাটোৱে মানুহৰ সংস্কাৰ, সেইটো ইম্পৰ্টেণ্ট। বাকী হ'লেও হাঁহি নিজৰে উঠিছিলে, মোৰ প্ৰথম লাজো লাগিছিলে আমাৰ লৰকাটোলৈ দেখিয়ে। নয়নে হাঁহিছে, নয়নে হাঁহিছে, তাতকৈ নিজৰ মানুহটো। কিন্তু ই মোক চাদৰ মেখেলা পিন্ধিলে বেছি ধুনীয়া দেখে, মই নিজেও দেখোঁ, কিবা এটা ধুনীয়া হৈ যাওঁ নাই বাৰু কওকচোন আপোনালোকে। চাদৰ মেখেলা মই সহ্য হয় আকৌ, চাদৰ মেখেলাত অকণমান মানে পেটেলি পেটেলিও ইমান এটা ধৰিব নোৱাৰি, হা ওখ ওখ লাগি যায় ন, তাত তাত গৈ মেলি কটিয়া মটিয়া হেৰি হৈ যাওঁ। সৰু ছোৱালী ইয়ালৈ আহিলে একদম গঢ়ি, সৰু ছোৱালী আকৌ দেই, একদম মানে বুঢ়ী বাৰু। চকলেটলৈ আমি এতিয়া মানে ঘৰলৈ যাবলৈ আহিছোঁ, আহি পাই এতিয়া আমি মিঠাই কিনিছোঁ, মিঠাই কিনি লৈ মেলি ঘৰলৈ যাওঁ, কাৰণ তাৰপৰা আমাৰ একো খনা নহ'লে, সেইটো কাৰণে আমি কিনি